YBY ট্ৰেডিং এপ সকলো ফেক হয়। অকৰা অদলা অসমীয়াক ঠগিবৰ কাৰণে আহিছে এই YBY নামৰ এপ। YBY এপছ হৈছে এটা বিদেশী কোম্পানী, আৰু এনেধৰণে বিদেশী কোম্পানীবিলাক আমাৰ ভাৰতবৰ্ষলৈ আগতেও আহিছিল আৰু বহুত মানুহক লুটি পুতি খাই পলাই গৈছিল। ঠিক তেনেকৈ আকৌ আহিছে YBY আজি আমাৰ মাজলৈ, মানে অকৰা অদলা অসমীয়াক ঠগিবলৈ। এটা সময়ত যেনেকৈ আহিছিলে ইষ্ট ইণ্ডিয়া কোম্পানী ভাৰতবৰ্ষলৈ, ঠিক তেনেকৈ এতিয়া আহিছে YBY। সেই সময়তে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে যেনেকৈ আহি ভাৰতবাসীক শাসন কৰা চলেৰে শোষণ কৰিছিল, আৰু আজিৰ তাৰিখত YBY শোষণ কৰিবলৈ আহি আছে বুলি সকলোৱে কয়, সকলোকে শোষণ কৰিছে বুলি। আপুনি ইউটিউব প্লেটফৰ্মত গৈ পেলাই চাৰ্চ কৰিব, তেতিয়াই দেখিব ইউটিউবত কৈ আছে যে YBY ফেক হয়। KYC নামত আপুনি উইথড্ৰ কৰাৰ সময়ত দিব লাগিব বহুতো টকা। এনেধৰণৰ বিভিন্ন ধৰণৰ নিউজ আছিলে, আৰু এই নিউজবিলাক চাই চাই মোৰ মাথাটো বেয়া হৈ গৈছিলে। মই কৰা নাছিলোঁ ট্ৰেডিং, কিন্তু এজন ল'ৰাই ক'লে যে আপোনাৰ পইচাটো উৰি গ'লেও মই দিম, এনেকৈ বুলি কৈ মোক সোমোৱাই দিছিলে। আৰু সোমোৱাৰ পাছত আজিৰ তাৰিখত মই উইথড্ৰ কৰিব পাৰিলোঁ। আৰু চাওক, YBY ৰিয়েল নে ফেক আমি নাজানো, কিন্তু YBY অসমৰ কাৰণে বহুত কৰিছে এতিয়া ক'ব লাগিব। কাৰণ আজিৰ তাৰিখত দুবাৰকৈ ট্ৰেডিং দি আছে, দুবাৰকৈ দিনত দুবাৰকৈ ট্ৰেডিং দি আছে। আপুনি ট্ৰেডিং কৰিব লাগিব দিনত দুবাৰকৈ, দুবাৰকৈ মানে লাভ দি আছে আপোনাকে মোকে, হয়নে বাৰু? যিসকলে কৈছে কিয় কৈছে নাজানো, কিন্তু সেই ইষ্ট ইণ্ডিয়া কোম্পানীয়ে যেনেকৈ শাসন কৰা চলে আহি শোষণ কৰিছিল, মই ভাবোঁ YBY বিদেশী কোম্পানী হ'লেও শোষণ কৰিবলৈ অহা নাই বুলিয়ে ভাবিম। কাৰণ আজিৰ তাৰিখত বহুতো ল'ৰা স্বাৱলম্বী হৈছে। মোক যিজনে সোমোৱাই দিছে তেওঁ 34,000 উঠাইছে, উইথড্ৰ কৰিছে। আৰু আমি নিউজবিলাক চালে, ইউটিউবৰ ভিডিঅ'বিলাক চালে কি পাওঁ, বোলে উইথড্ৰ কৰিব নোৱাৰি, পেণ্ডিঙত থাকি যায়। হয়, মই আপোনালোকক ছাইডত যে দেখুৱাই থৈছোঁ স্ক্ৰীনশ্বটটো, সেইটোত চাওক, পেণ্ডিঙত আছিলে মোৰ। ৰাতিপুৱা 8:30 বজাত মাৰিছিলোঁ আৰু 1:30 মিনিটমানত পইচাটো মোৰ একাউণ্টত সোমাইছিল, পেণ্ডিঙত থাকে। কাৰণ আপুনি মই যদি বেংকলৈ যাওঁ, বেংকত গৈ পেলাই যদি পাওঁ পইচা উঠাবলৈ বিচাৰোঁ, তেতিয়া কেতিয়াবা লিংক নাইকিয়া হয়, ছাৰ্ভাৰ ডাউন থাকে, বিভিন্ন ধৰণৰ সমস্যা থাকে। এই এপছটোতো ইমান মানুহ আছে, কোটি মানুহে এই এপছটোৰ লগত জড়িত হৈ আছে। গতিকে 1 কোটি মানুহ যদি আছে, ধৰি লওক 1 কোটি মানুহ যদি আছে, তাৰ মাজৰ পৰা যদি 50,000 এই এপছটো চলাই আছে, তেনেহ'লে এপছটো শ্ল' হ'বনে নহ'ব? গতিকে কথা হৈছে অনলাইন ছিষ্টেমটো তেনেকুৱাই হয়, নেটৱৰ্ক ছিষ্টেমটো তেনেকুৱাই হয়, শ্ল' থাকিব। যেতিয়া মানুহে বেছি ব্যৱহাৰ কৰিব তেতিয়া শ্ল' হ'ব, আৰু যেতিয়া কম ব্যৱহাৰ কৰিব তেতিয়া স্পীড হ'ব। গতিকে বিভিন্নজনে বিভিন্ন মত দিছে YBY ওপৰত, মই সেইটো ক'বলৈ নাযাওঁ। মই আপোনালোকক এটাই ক'ম, মই এতিয়ালৈকে ৰিয়েল বুলি ভাবোঁ, কাৰণ মই পইচা ৰাখিছিলোঁ আৰু পইচা উঠাব পাৰিলোঁ, যেতিয়া ৰিয়েল হয়। আৰু আজিৰ তাৰিখত দুবাৰকৈ ট্ৰেডিং কৰিবলৈ সুবিধা দিছে, আপুনি মানে লাভৰ অংশটো দুবাৰকৈ পাব। গতিকে অসমৰ নিবনুৱাসকলৰ কথা ভাবিয়ে হয়তো তেওঁলোকে এনেকুৱা এটা সুবিধা আগবঢ়াইছে, গতিকে আপোনালোকে ইচ্ছা থাকিলে কৰিব বা কৰি ল'ব পাৰে, YBY-ত জইন কৰিব পাৰে। কিন্তু মই আপোনালোকক কোৱা নাই যে আপোনালোকে YBY-ত জইন কৰক বুলি, মই ক'বলৈ যোৱা নাই। যদি আপোনালোকৰ মন মগজে কয় যে মই এইটো জইন কৰিম আৰু দুটকা লাভৱান হ'ম বুলি, তেনেহ'লে আজিয়ে জইন কৰি ল'ব পাৰে, দুটকা লাভ উঠাব পাৰে। কিন্তু কাৰণ মই উঠালোঁ। ইয়াৰ মাজতে কথা এটা ক'ম যে সেই নিউজ চেনেলবিলাকত, যিবিলাক ইউটিউব চেনেলত, নিউজ চেনেল নহয়, ইউটিউব, যিবিলাক ইউটিউব চেনেলত কৈ আছে যে YBY ফেক হয়, কিবা হয়, এই কথা ভাবি মোৰ নিচিনাকৈ লছৰ ঘৰ নপৰিব। মই মানে আজিৰ পৰা প্ৰায় 5 মাহমানৰ আগত গম পাইছিলোঁ, মোক কৈছিলে সোমোৱা কথা, কিন্তু মই নোসোমালোঁ, পইচাটো ইনেই উৰে বুলি ভাবি পেলাই মই নোসোমালোঁ। কিন্তু তেতিয়াই যদি সোমালোঁ হয়, মই আজিৰ তাৰিখত হয়তো 1.5-2 লাখ টকা উইথড্ৰ কৰিব পৰা হ'লোঁ হয়। গতিকে আপোনালোকে যদি ভাবে কৰোঁ বুলি, নিজৰ খুচিত, নিজৰ মন মগজু সুচিন্তাৰে আপোনালোকে জইন কৰি ল'ব পাৰে আৰু YBY এনজয় কৰিব পাৰে।
ধন্যবাদ, জয় আই অসম।